নমস্কাৰ, পাৱাৰ অফ নলেজলৈ আটাইকে স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয় হৈছে মামণি ৰয়ছম গোস্বামীৰ মামৰে ধৰা তৰোৱাল উপন্যাসখনত সমাজ জীৱনৰ চিত্ৰ কেনেদৰে ৰূপায়িত হৈছে। মামণি ৰয়ছম গোস্বামীৰ মামৰে ধৰা তৰোৱাল অসমীয়া সাহিত্যৰ শ্ৰেষ্ঠ উপন্যাসসমূহৰ ভিতৰত অন্যতম। কাহিনীৰ বৈচিত্ৰ, দুৰ্দশাগ্ৰস্ত জীৱনৰ প্ৰতিভুচৰী চৰিত্ৰৰ চিত্ৰণ, দুৰ্হ বাস্তৱৰ নিৰ্মম সুৰ আৰু বৰ্ণনাশৈলীৰ সুনিপম কৌশলযুক্ত উপন্যাসখনক সৰ্বকালৰ শ্ৰেষ্ঠ উপন্যাসৰ শাৰীত স্থান দিব পাৰি। এই উপন্যাসখনত সমাজ জীৱনটো বৰ সুন্দৰভাৱে চিত্ৰিত হৈছে। মামণি ৰয়ছম গোস্বামীয়ে বাস্তৱ জীৱনৰ অভিজ্ঞতাৰ আলম লৈয়ে উপন্যাসসমূহ সৃষ্টি কৰিছে। কৰ্মসূত্ৰেই হওক বা আন কাৰণতেই হওক, গোস্বামীৰ উপন্যাসৰ মাজত বৰ্ণিত হৈছে ভিন্ন সমাজৰ মানুহৰ ভিন্ন জীৱনৰ ছন্দ। চাক্ষুষ অভিজ্ঞতাৰ পটভূমিত ৰচিত গোস্বামীৰ প্ৰায়বোৰ উপন্যাসৰ মাজত বাস্তৱ সমাজ জীৱনৰ এক প্ৰত্যক্ষ ছবি উদ্ভাসি উঠিছে। ইয়াৰ মাজত কেতিয়াবা প্ৰতিভাত হৈছে মানুহৰ কৰুণ জীৱন। সমাজত নাৰীৰ অৱস্থান, নিম্ন শ্ৰেণীৰ শ্ৰমিকৰ জীৱন ধাৰণ, উচ্চ নীচৰ ভেদাভেদ, নানা অন্ধবিশ্বাস, কুসংস্কাৰ আৰু মানৱ জীৱনৰ বৈচিত্ৰময় ৰূপ মামৰে ধৰোৱা তৰোৱালত প্ৰতিফলিত হৈছে। বিশেষকৈ নিম্ন শ্ৰেণীৰ সমাজত নিপীড়িতসকলৰ জীৱন আৰু উক্ত সমাজৰ বিভিন্ন দিশ তেওঁ গভীৰ তথা অন্তৰতম দৃষ্টিৰে অংকন কৰিছে। বিশিষ্ট সমালোচক ডক্টৰ হীৰেণ গোহাঁইৰ ভাষাত, যুতেই লেখিকাৰ অন্তৰ্দৃষ্টিয়ে মানুহৰ দুখ, যাতনা আৰু শোষণ, নিপীড়ন, প্ৰতাৰণা আৰু চলনাৰ অভিশপ্ত জীৱন আৱিষ্কাৰ কৰিছে, তাতেই তেওঁৰ কল্পনাই নিপীড়িতসকলৰ জীৱনৰ অংশীদাৰ হৈ প্ৰবাস খাটিছে। মামৰে ধৰা তৰোৱাল পঢ়িলে নিম্ন হৰিজন শ্ৰমিকৰ জীৱনধাৰাৰ বিষয়ে জানিব পাৰি। কোম্পানীৰ বিভিন্ন কামত নিয়োজিত এই শ্ৰমিকৰ জীৱনৰ নিৰাপত্তা নাই। সদায় চুৱনিৰ কুকুৰৰ দৰে ব্যৱহাৰ পোৱা এই শ্ৰমিকসকল কোম্পানীৰ ব্ৰাঞ্চ ভঙা গ'লে পানীত হাঁহ নচৰা অৱস্থা হৈছিল। অস্থিৰ জীৱন যাত্ৰা আৰু অনিশ্চিত ভৱিষ্যতে সদায় হাত বাউলি মাতিছিল। আমাৰ মাটি বাৰী নোহোৱা মুছাহাৰহঁতে লেডেনা উকতি থাকোঁতেই গ'ল। এখন গাঁৱৰ পৰা আন এখন গাঁও, এখন চহৰৰ পৰা আন এখন চহৰ, এটা কোম্পানীৰ পৰা আন এটা কোম্পানী, ফলত বহুক্ষা, হতাশা, ক্ষোভৰ দাবানল নিৰ্বাচিত কৰিবলৈ আৰম্ভ হৈছিল কোম্পানী বিৰোধী ধৰ্মঘট। কিন্তু যাৰ খাবলৈ এমুঠি অন্ন নাই, তেওঁলোকে কেনেকৈ ধৰ্মঘট কৰিব? দৰিদ্ৰ আৰু অভাৱী জীৱনে সিহঁতক অন্ন গতোৱাৰ অন্য পন্থ ল'বলৈ বাধ্য কৰিছিল। কেইটামান টকাৰ কাৰণে নাৰায়ণীয়ে কোম্পানীৰ ঠাকুৰ চাহাবৰ সৈতে অবৈধ সম্পৰ্ক ৰক্ষা কৰিবলগীয়া হৈছিল। পেটৰ দায়ত পৰি ভিগু চুইপাৰৰ ছোৱালীয়ে বেশ্যাবৃত্তিত লিপ্ত হৈছিল। মুঠতে ধৰ্মঘটৰ সময়ত শ্ৰমিকৰ জীৱনৰ নিম্নমান কিমান নিম্নতৰ হৈ গৈছিল তাৰ আন এক নিৰ্মমস্পৰ্শী বৰ্ণনা ঔপন্যাসিকে দাঙি ধৰিছে। কিছুদূৰ গৈ যশৱন্তই আৰু এটা মাৰাত্মক দৃশ্য দেখা পালে। মুন্সীগঞ্জৰ কছাৰ দোকানৰ পৰা ছাগলীৰ ফুৰু ছাল কিছুমান আনি চুইপাৰৰ ল'ৰা ছোৱালী এজাক ছাই নদীৰ বুকুত দবৰা দবৰি লগাই দিছে। যোৱা কিছুদিন ধৰি ছাইৰ বুকুত বাঁহ লোৱা শকুঞ্জাক আৰু সিহঁতৰ মাজত এই মুহূৰ্তত আৰু যেন কোনো পাৰ্থক্য নাই। পেটৰ ক্ষুধাৰ এক মাৰাত্মক ৰূপ এতিয়া ছাইৰ বালিৰ অত্তত একেবাৰেই উলংগ হৈ পৰিছে। এই সংলাপ ফাঁকিয়ে শ্ৰমিকৰ জীৱন ধাৰণৰ মানদণ্ড কিমান নিম্ন পৰ্যায়লৈকে গতি কৰিছিল তাকে উদঙাই দেখুৱাইছে। উপন্যাসখনত নাৰীক কৰা বঞ্চনাৰ চিত্ৰও তীব্ৰভাৱে দাঙি ধৰিছে। উচ্চ শ্ৰেণীৰ প্ৰতিভু, কোম্পানীত নতুনকৈ যোগ দিয়া ডেকা ইঞ্জিনিয়াৰ চৌধুৰী চাহাবে নাৰায়ণীক ৰঙীন জীৱনৰ সপোন দেখুৱাইছিল। কিন্তু অতি নিৰ্মমভাৱে চৌধুৰীয়ে বেচেৰীক কুঁহিয়াৰৰ সিঠাই দৰে চোবাই এৰিছিল। তাইৰ ভৱিষ্যত জীৱন দুৰ্বিষহ কৰি তেওঁ সেই ঠাই এৰি আঁতৰি গৈছিল। সেয়ে মনৰ আশা মুখিমূৰ কৰি তাই শিবুধাচলাৰ লগত সংসাৰ আৰম্ভ কৰিছিল। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাসৰ বলি সুস্থ সবল শিবুধাচলা দুৰাৰোগ্য ৰোগৰ চিকাৰ হোৱাত নাৰায়ণীয়ে স্বামী আৰু সন্তানক প্ৰতিপালন কৰিবলগীয়াত পৰিছিল। অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ চিত্ৰও উপন্যাসখনত সুন্দৰভাৱে প্ৰতিফলিত হৈছে। বসুমতী বুঢ়ীৰ কাৰ্যকলাপত এই কথা প্ৰতীয়মান হয়। বুঢ়ীয়ে নাৰায়ণীৰ আগত বৰ্ণনা কৰিছিল এনেদৰে, শুন, জংগলী জিলেবীৰ ৰসেৰে কৰা ঔষধৰ কথাও মই জানো,
কৰ্বেদত থাকোঁতে উত্তৰ মুখেৰে ওলোৱা ফেনেৰেও ঔষধ কৰিবলৈ শিকিছিলোঁ। বৰ জবৰদস্ত ঔষধ, ফেটিহাপৰ বিষতকৈও মাৰাত্মক, অলপ ইফাল সিফাল হ'লেই খেল খতম। কৰ্বেদত থাকোঁতে এজনী পেত্নীৰ পৰা আৰু এটা দৰৱ শিকিছিলোঁ, বেবিচাৰ কৰি অহাৰ পাছত তিৰোতাজনীক যদি শ্মশানলৈ লৈ গৈ বসুমতী বুঢ়ীৰ মুখত শুনা এই ধৰণৰ কথাবোৰে শ্ৰমিক সমাজ জীৱনত যে অন্ধবিশ্বাস কুসংস্কাৰে ঠাই পাই আছিল এই কথাটো সুন্দৰভাৱে প্ৰতিফলিত হৈছে। উপন্যাসখনৰ আন ঠাইত দেখিবলৈ পোৱা গৈছে আন এক সামাজিক বিভেদৰ ব্যংগাত্মক ৰূপ। হৰিজনে স্পৰ্শ কৰিলে ৰূপ পবিত্ৰ হয়, তই স্পৰ্শ কৰাত কায়স্থকৰৰ ৰূপৰ কাঁহী বাচন পবিত্ৰ হৈ গৈছিল। এই কথাষাৰে বুজাইছে যে মানুহৰ মাজত আজিও হৰিজনসকলক লৈ অস্পৃশ্যভাৱ। তদুপৰি হৰিজন শ্ৰমিকসকলৰ মাজত উদযাপিত দেৱী দন্তেশ্বৰীৰ পূজা, নাৰায়ণ পূজা, মাচান আৰু কাহাৰদাক পূজা আদিৰ উল্লেখ পোৱা যায়। হৰিজন শ্ৰমিকসকলে বিধিমতে ভক্তিভাৱে আৰু শ্ৰদ্ধা সহকাৰে দেৱী দন্তেশ্বৰীৰ পূজা কৰাৰ কথাও উপন্যাসখনৰ পৰা জানিব পাৰি। নিম্ন শ্ৰেণীৰ সমাজ জীৱনত প্ৰচলিত চোৰ, ৰাক্ষস, পিখা, চোৰৰ বাচ্চা, হাৰামজাদি, বান্দৰ বেমাৰী আদি শব্দই অশিক্ষিত লোকৰ ভাষা প্ৰতিফলিত কৰিছে। উল্লেখযোগ্য যে সমসাময়িক সমাজ জীৱনত উচ্চ মৰ্যাদাপ্ৰাপ্ত শ্ৰেণীটোৰ জীৱন চৰ্যাৰ দুই এক খণ্ডিত ছবিও উপন্যাসখনত প্ৰতিফলিত হৈছে। ঠাকুৰ চাহাবৰ মদ আৰু নাৰী আসক্তি, লোকেল লিডাৰ শাস্ত্ৰীৰ ফিৰোজ শাহ কলনীত দালান কিনি বসবাস কৰা আদিয়ে উচ্চ শ্ৰেণীৰ বিলাসবহুলতাৰ ইংগিত বহন কৰে। গতিকে শ্ৰমিক আৰু মালিক মিলি গঠিত সমাজখনৰ জীৱন চৰ্যা সম্পৰ্কে আমাৰ এই আলোচনাটোৰ বিষয়। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে শ্ৰমিক জীৱন চৰ্যা বা মালিকসকলৰ আনুষংগিক জীৱন চৰ্যাৰ কথা উল্লেখিত বিষয়টো বুজিবলৈ সক্ষম হৈছে। কিবা যদি নজনা কথা থাকি গ'ল ছাত্ৰ ছাত্ৰীসকলে কমেণ্ট বক্সত দাঙি ধৰিব পাৰে, মই যথাসম্ভৱ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।